আমি আর্মি যাম মানে এখানে দাড়ি সাই পুরো কাটিলে সাফা হয়ে গেছে আর্মি নিচিনা চুলি তুই ভাবছি আর্মি কার্ড দিবান হলা দায় তো আর্মি কার্ডে দিব চুলি তো আর্মি কার্ড দিবান হল পড়িবি তয় সন্ধিয়া পড়িব সি পড়িব তো ব্ৰহ্মপুত্ৰ বান্ধ নৰাই তো কিয় বৌ পানী মাৰো আজি আছিলে আমাৰ পথাৰ খিনিলে এইখিনি হৈছে আমাৰ থান এইফালৰ পৰা একদম গুৰিৰ পৰা ইফালে সেই কাঁচকেডাল যে আছে কাঁচকেডালতকৈ অলপমান আগলৈকে কাঁচকেডালৰ ওপৰত আধা বিঘা মাটি আছে এইখিনি গোটেইখিনি আমাৰ আমি যিহেতু খেতি কৰিব নহ'ল কাৰণ আমাৰ কিবা যোৱাবাৰতো মাৰ এক্সিডেণ্টৰ কাৰণে নহ'ল এইবাৰো কিবা অলপ অসুবিধাৰ কাৰণে আমি খেতিখিনি কৰিব নোৱাৰিলোঁ এইবাৰো আমাৰ মানে খুৰা এজন সম্বন্ধীয় খুৰা এজনকে খেতিখিনি কৰিব দিয়া গৈছে এতিয়া মই পথাৰলৈ এনেই আহিলোঁ বাৰু ধানখিনিও চোৱা যাওক কি কেনেকুৱা হৈছে পথাৰলৈকে যিহেতু অহাই নাছিলোঁ আৰু যোৱাবাৰো যিহেতু পথাৰ আহে নাই এইবাৰো এইবাৰো পথাৰত আহিব হোৱা নাছিলে আজিয়ে প্ৰথম আহিলোঁ ধান বাৰু গেৰবিলাক ওলাইছে এইবিলাক চাওঁ এয়া গেৰ ওলাইছে বাৰু কিন্তু বৰ ভাল খেতি নহয় আমাৰ এইফালে খেতি বৰ ধুনীয়া নহয় কাৰণ মানে মাটিখিনি সিমান ভাল নহয় মানে মাটিবিলাক আমাৰ এইফালে খুব বেছি ভাল হয় যদি 15-20 বিঘাৰ ভিতৰত মানে 15-20 মোনৰ ভিতৰতে হৈ যায় ভাল ধান হ'লে আৰু বেয়া ধানবিলাকতো 4-5 মোনতো হৈ যায় কিছুমানতো 4-5 মোনতে ৰৈ যায় আৰু কিছুমান যিবিলাক চবতকৈ ভাল হয় 18-20 মোন তাতকৈ বেছি নহয় কিছুমান জেগাত বহুত বেছি বেছি ধান হয় বাৰু কিন্তু আমাৰখিনি মানে মাটিখিনি ইমান ভাল নহয় আৰু ইফালে গোটেইখিনি পথাৰ এয়া গোটেই পথাৰ আপোনালোকে এইখিনি যে অলপমান আগতে দেখিছে এইখিনি জেগা এইখিনিত অলপ বগৰী খেতি কৰিছে আমাৰ গাঁৱৰে মানুহ বাৰু বগৰী খেতি কৰিছে মানে এয়া কি বগৰী বুলি কয় বঙালী বগৰীৰ নিচিনা বগৰী সেয়া বগৰী খেতি কৰিছে সেইখিনি জেগাত আমি আহোঁ বাৰু বগৰী পকা টাইমত গাঁৱৰে মানুহ যিহেতু দুই এটা চিঙি খাবলৈ দিয়ে কিন্তু মানুহ নাথাকা টাইমত নহয় মানুহ থকা টাইমত আহিলে সিহঁতেও ভাল পায় খুজি খোৱাটো চুৰ কৰি খোৱাটোতো চবেই বেয়া পায় কিন্তু খুজি খালে কোনো বেয়া নাপায় খুজি খালে যদি তই একমোনাও লৈ যা কোনো প্ৰব্লেম নাই কাৰণ বহুত খেতি কৰিছে 2-3 বিঘা মাটিত সেয়া বগৰী খেতি অজস্ৰ বগৰী লাগে কিন্তু বগৰী অজস্ৰ লাগে আৰু পথাৰলৈ এনে অহা নাছিলোঁ বাৰু দেউতা ঘাঁহ কাট বাইছিল মানে গৰুৰ কাৰণে বহুত সময় হ'ল যোৱা নাই ভাবছোঁ কিবা হয় মায়ে আকৌ পঠাই দিছে ক'ৰবাত মাথা চাথা ঘূৰি বহি থাকিব পাৰে এতিয়া ক'ত বা থাকিল মানুহটো বিচাৰি পোৱা নাই চাওঁ ঘৰলৈকে যায় আকৌ চাব লাগিব ক'ত বা আছে কোনফালে বা আহে ময়ো গম নাপাওঁ নহয় এইবিলাক গোটেই পথাৰে আমাৰখিনি খেতি বৰ ভাল নহয় বাৰু তথাপি বছৰটো চলি যাব পৰাকৈ ওলাই যায় মানে বিজনেছ কৰাকৈ নহয় আৰু আমাৰতো সকলোৱে জানা আমাৰ অসমীয়া মানুহৰ বৰ্তমান খেতিটো মানে কি হৈছে মানে পৰম্পৰা হৈ আছে বিজনেছৰ নহয় বিজনেছৰ ক্ষেত্ৰত ব্যৱসায়ৰ ক্ষেত্ৰত মানে আমাৰ অসমীয়া মানুহখিনি একদমেই বেয়া মানে খেতিটো কৰিব লাগে কৰি আছে কিবাকে যদি ওলাই ওলাল নহ'লে নাই এনেই খেতিখিনি সময়ত কৰিব লাগে কৰি আছোঁ মানে তেনেকুৱা পৰিস্থিতি মানে কথাটো তেনেকুৱা আৰু খেতি বৰ ভাল নহয় আৰু সেইকাৰণে গুৰুত্বও নেদে মানে সকলোৱে সেই যি হৈ দেখা যাব একবাৰ ৰুই থৈ গ'ল হালটো বাই ৰুই থৈ গৈছে তাৰপিছত যি হৈ আছে আৰু কাটবা টাইমত আহি যাব আৰু যিখিনি আমাৰ ওচৰে পাজৰে মুছলিম মানুহখিনি থাকে সিহঁতক খেতি কৰাত এক্সপাৰ্ট গোটেই বছৰটো মাটিখিনি কেতিয়াও এনেই পেলাই নাথাকে গোটেই বছৰটো খেতিয়ে কৰি থাকে মাকৈ খেতি কৰিব ধান খেতি কৰিব আৰু শাক পাচলি যিমান যি আছে চব খেতি কৰিব কিন্তু আমাৰ অসমীয়া মানুহখিনি একো নাই দেই এতিয়া আমি আমাৰে নকৰে ধানখিনি কৰিলে কিবা সময়ত মানে পৰম্পৰাটো ৰাখি আছে ধান খেতি আমি কৰোঁ পৰম্পৰাটো আমি ৰাখি আছোঁ তেনেকুৱা হৈছে আৰু বেলেগ একো নাই সেইফালে যাওঁ হাবিৰ মাজে মাজে ৰাস্তা আৰু পথাৰৰ মাজেদি হাবিৰ মাজেদি ৰাস্তাবোৰ বা আলিৰ মাজে আলিয়ে ৰাস্তাবোৰ বেলেগ ৰাস্তাটো নহয় এতিয়া দেউতাক ক'ত বিচাৰি পাই চাওঁ হেল্ল' গাইছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই দেৱালী বুলি ঘৰলৈ আহি গ'লোঁ এইটো অফিচ শনিবাৰ দেওবাৰ বন্ধ হৈ আছে তাতে দেৱালী বন্ধ হয় আৰু হয়তো সোমবাৰেও লোকেল হলিডে যদি দিয়ে তেনেহ'লে সোমবাৰেও হয়তো বন্ধ থাকিব গতিকে মঙলবাৰে হয়তো যাম আৰু ঘৰত আহিলোঁ যেতিয়া আজি অলপ চুলিকেইটা কাটি দিওঁ আৰু দাড়িকেইটা এইবাৰ ফাৰ্ষ্টটো কাটিম এনেকুৱা কেনেকুৱা দেখা আছে পিছত কেনেকুৱা দেখা আছে এবাৰ ফাৰ্ষ্ট কাটিম মানে নাই বাৰু অলপ মৰা কঠীয়া নিচিনা আধা মৰা কঠীয়া নিচিনা ঔট অলপ তৌট অলপ আছে এইখিনি অলপ তেনেকুৱাকৈ হৈ আছে এতিয়া আজি ফাৰ্ষ্ট কাটি দিওঁ কেনেকুৱা লাগে চাই লওঁ তাৰপিছত ফাৰ্ষ্ট কাটিম মানে এইবাৰ আজি দেখাই আছোঁ তাৰপিছত কেনেকুৱা হয় গুৱাহাটীত বৰ তামোলৰ নিচিনা হ'ব তাৰপৰা বেলেগ একো নহয় চাই লওঁ কেনেকুৱা হয় কাটি আহোঁ যায় আগতে চুলিটো অলপ দীঘল হৈ আছে চুলিটোও কাটি আহোঁ লগতে সেইখিনি বেছিটো নাই আধা মৰা কঠীয়া অলপ তৈত অলপ তেনেকুৱা আছে যাওঁ চুলিটো কাটি আহোঁ আৰু আমাৰ এইখনে হৈছে ৰথখন আমাৰ যিহেতু তেল ভৰা ৰথ নাই গতিকে এইখন ৰথতে যাব লাগিব A few moments later. আহি গলো দাঁড়ি গাড়ি কেনেকুৱা লাগা আছে
Uyala guys ini, dari ilang kata apa? Halal guys yang bisa, mohon halal kan bisa dong. Buka-buka lah guys ini. Halal sih deh. Thakili halal kan? Nah thakili halal. Thakili halal. Biar halal sih. Iya bu, kan apa lagi nih? Ayo kalau look tuh sah, kini apa lagi? Daerah kalau look tuh udah, daerah kalau look pasti agam, agam pun gohain buat tamul mana? Gohain buat tamul tuh jadi kau rugi, bagi agam pura safari kalau lah, jadi kau lagi sih sakit, no? Upaya nih, ini katil dulu baru pertama kali, jadi kau lagi tak kasih suara nakat baru next time. Nggak, kami army jam, mana? Karena dari saya pura katil lo safari sama army nih sih, na? Sulit tuh habis army card di mana lah? Dari itu army card dari itu, sulit tuh army card di mana? Tapi ini kau bisa army card itu. Tapi sama apa army jadi? Oh, sama lagi. Tapi sama army jadi? Bisa army gak di balaku? Hmm, tuh tadi nih, sulit di balaku. Mau aku tadi sulit kira lot army gak di mana hola? Eh, hoji itu pura army kak. Eh, hato sulit lagi buat ya? Si. Eh, kau. Kita. Kita tehak nongain ha? Ini bisa lakukan apa gini? Nongain tehak. Nongain gini. Iya mbak tapi lah. Ya mau mau ke kado ya ke sini. Tahu mbak kau udah bayar orang. Hei pikir loh hei. Hei ini si Maya juga. Juga putih saya. Dongke. Aku tuh di sini. Dari Nero. Hah? Dari Nero. Mana deh? Ya. Kita nalgir deh. Kondi hari. Kondi ya. Kondi ya itu tuh kondi. Kondi mau. Hei kau mau. Kau mau apa? Puri bido. Tidak pakai lagi. Kenapa kamu pakai lagi dia? Rong, itu dah. Itu dah. Itu dah. Itu dah.